নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা ধিহালৈ স্বাগতম জনাইছোঁ আজি বছৰৰ অন্তিমটো সূৰ্যগ্ৰহণ ভাৰতৰ ক'ত কেতিয়া এই গ্ৰহণ লাগিব লগতে এই ৰাশিৰ জাতক জাতিকা সাৱধান হ'ব বন্ধু বান্ধৱীসকল চাৰি ডিচেম্বৰ শনিবাৰ আজি বছৰৰ অন্তিমটো সূৰ্যগ্ৰহণ হ'বলৈ গৈ আছে পোন্ধৰ দিনৰ ব্যৱধানত এইটো দ্বিতীয়টো গ্ৰহণ হ'ব ইয়াৰ আগতে ঊনৈছ নৱেম্বৰত শতিকাৰ দীৰ্ঘতম চন্দ্ৰগ্ৰহণ হৈছিল সূৰ্যগ্ৰহণ ক'ত কেতিয়া আৰু কিমান সময় লাগিব সেইসকলো কোৱাৰ লগতে কোন ৰাশিৰ জাতক জাতিকা সাৱধানেৰে থকা উচিত সেয়াই ক'ম বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক সূৰ্য গ্ৰহণ আৰম্ভ হ'ব চাৰি ডিচেম্বৰ ৰাতিপুৱা দহ বাজি ঊনাষাঠি মিনিটত আৰু সমাপ্ত হ'ব আবেলি তিনি বাজি সাত মিনিটত এই গ্ৰহণ আটলান্টিকা দক্ষিণ আফ্ৰিকা অষ্ট্ৰেলিয়া আৰু দক্ষিণ আমেৰিকাত দেখা পোৱা যাব ভাৰতত এই গ্ৰহণ দৃশ্যমান নহয় ভাৰতত দৃশ্যমান নহ'লেও গ্ৰহণ যিহেতু লাগিব সেয়েহে গ্ৰহণৰ সময়ত কিছুমান কাম কেতিয়াও কৰিব নালাগে যেনে গ্ৰহণৰ সময়ত কেতিয়াও ঘৰৰ বাহিৰত খাব নালাগে ঘৰত ৰন্ধা বা খোৱা সামগ্ৰীৰ ওপৰত তুলসীৰ পাত দি থ'ব লাগে দ্বিতীয়তে শাস্ত্ৰ অনুসৰি একাদশী পূৰ্ণিমা তথা গ্ৰহণৰ সময়ত কেতিয়াও মাছ মাংস আদি খাব নালাগে তৃতীয়তে গ্ৰহণৰ সময়ত কেতিয়াও শাৰীৰিক সম্পৰ্ক স্থাপন কৰিব নালাগে চাৰি নম্বৰতে গ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলাই কেতিয়াও ঘৰৰ বাহিৰলৈ ওলাব নালাগে সেই সময়ত ঘৰৰ ভিতৰত কেৱল ভগৱানৰ নাম ল'ব লাগে এতিয়া জানোৱা হওক কোন ৰাশিৰ ওপৰত গ্ৰহণৰ অত্যাধিক প্ৰভাৱ পৰিব আৰু সাৱধানে থকা উচিত জ্যোতিষ শাস্ত্ৰ অনুসৰি চাৰি ডিচেম্বৰ অৰ্থাৎ আজি সূৰ্য আৰু চন্দ্ৰমা বিশেষভাৱে বিশ্বিক ৰাশিত অৱস্থান কৰিব যাৰ বাবে বিশ্বিক ৰাখিৰ জাতক জাতিকা অত্যন্ত সাৱধানেৰে আৰু সতৰ্কৰে থাকিব গ্ৰহণৰ সময়ত কেতিয়াও কোনো ধৰণৰ ধন টকা পইচা সম্বন্ধীয় লেনদেন নকৰিব কোনো ক্ষেত্ৰতে ইনভেষ্ট নকৰিব টকা পইচা কাকো নিদিবও আৰু নল'বও ইয়াৰ লগতে কাৰোৰে লগতে হাই কাজিয়া খংৰাগ আদি নকৰিব নিজৰ খঙক কণ্ট্ৰল কৰিব কথা কওঁতে সাৱধান হ'ব বিশ্বিক ৰাশিৰ লগতে কৰ্কট ৰাশি ধনুৰাশি আৰু তোলা ৰাশিৰ জাতক জাতিকা সাৱধান হ'ব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ